নমস্কাৰ বন্ধুসকল, শংকৰজিৎ কিচেনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি আলোচনা কৰিম অসমৰ এজন ইউটিউবাৰে ইউটিউবৰ পইচাৰে এখন গাড়ী কিনিবলৈ সক্ষম হৈছে। গতিকে কোন সেইজন গম পাইছে আপোনালোকৰ সকলোৱে মৰমত ডিম্পু বৰুৱা। হয় বন্ধুসকল, এখেতে এখন গাড়ী কিনিবলৈ সক্ষম হৈছে ইউটিউবৰ টকাৰে। গতিকে ইউটিউবাৰ কিমান টকা পায় এইবোৰ জীৱনৰ কিছু নজনা কথা আজি আলোচনা কৰিম। তেনে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। আৰু যদি ভিডিঅ' চাই ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেনেকৈ ভিডিঅ'ত আমি আৰম্ভ কৰোঁ। তো বন্ধুসকল, ডিম্পু বৰুৱাৰ জন্ম ঠাই হৈছে নলবাৰী। এখেতৰ শিক্ষাগত অৰ্হতা বুলি ক'লে, এখেতে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰা নাই, পঢ়ি আছে, আৰু এখেতে গ্ৰেজুৱেশ্যন কৰিছে ইংলিছ বিষয়ত। আৰু আপোনালোকৰ সকলো প্ৰিয় ডিম্পু বৰুৱাৰ জন্ম তাৰিখ হৈছে 6 আগষ্ট 1995। এখেতৰ মাকৰ নাম হৈছে লুটিকা বৰুৱা আৰু পিতৃ নাম হৈছে পীতাম্বৰ বৰুৱা। আপোনালোকে সকলোৱে জানে যে ডিম্পু বৰুৱা ইউটিউবৰ দুটা চেনেল আছে, এটা হ'ল ডিম্পু ব্লগছ আৰু আনটো হ'ল ডিম্পু বৰুৱা। আৰু এখেতে মাহত 25,000-40,000 টকা পায়, যিহেতু ভিউজৰ ওপৰত ভিত্তি কৰি ইউটিউবত টকা পায়। গতিকে গম পাইছেই বন্ধুসকল। আৰু বন্ধুসকল, এনেধৰণৰ টপ 10 ভিডিঅ' পাই থাকিবলৈ আমাৰ এই চেনেলটোৰ সৈতে সদায় জড়িত হৈ থাকিব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব, আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে বন্ধুসকল, যদি আপোনালোকে ইউটিউব চেনেল খুলিব বিচাৰিছে, পলম নকৰি আজিয়ে খোলক আৰু গম পাইছে ইউটিউবৰ পৰা কিমান টকা পোৱা যায়। কষ্ট কৰক, সদায় কষ্ট মূল্য এদিন হ'লেও এদিন আপোনালোকে নিশ্চয় পাব। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ, আৰু এনেধৰণে সদায় ভিডিঅ'টো চাই থাকিব। বিদায় লৈছোঁ, ধন্যবাদ, জয় অসম।